নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক স্বাগতম জনাইছোঁ পলাক চাংমা ইউটিউব চেনেললৈ আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম সপ্তম শ্ৰেণী অসমীয়া পাঠ্যপুথিৰ দহ নম্বৰ পাঠ প্ৰত্যাহ্বান পাঠটোৰ সকলো পাঠভিত্তিত ইম্পৰ্টেণ্ট প্ৰশ্নোত্তৰসমূহ লগতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে তোমালোকক এটা কথা কৈ দিওঁ তোমালোকে যদি এই চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা লগতে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈও নেপাহৰিবা গতিকে অহা দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াত পাতটোৰ নাম দিয়া হৈছে প্ৰত্যাহ্বান এতিয়া তোমালোকে জানানে বাৰু প্ৰত্যাহ্বান মানে কি এতিয়া প্ৰত্যাহ্বান মানে হৈছে আমি মানে জীৱনৰ সকলো সময়তে ভাল পৰিস্থিতিৰ সন্মুখীন নহওঁ কেতিয়াবা আমাৰ জীৱনত বহুতো ঘাট প্ৰতিঘাত আহে গতিকে সেই ঘাত প্ৰতিঘাতবোৰ নেওচি আগবাঢ়ি যোৱাজনেহে প্ৰকৃত সফলতা লাভ কৰিব পাৰে এই ঘাট প্ৰতিঘাতবিলাক যে আহে এইবিলাককে কোৱা হয় প্ৰত্যাহ্বান এই পাতটিৰ জৰিয়তে এই পাতটিত আমাৰ তিনিজন ব্যক্তিৰ বিষয় দিয়া আছে যিকেইজনে নিজৰ জীৱনত বহুতো এনেকুৱা প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল কিন্তু তেওঁলোকে নিজৰ কৰ্মত অটল থাকি এই সকলো প্ৰত্যাহ্বানক নেওচি নিজৰ লক্ষ্য প্ৰাপ্তি কৰিবলৈ সক্ষম হৈছে গতিকে আমি এই তিনিজন ব্যক্তিৰ পৰা প্ৰেৰণা লাভ কৰা উচিত এতিয়া আহোঁ আমাৰ প্ৰাপ ভিত্তিক প্ৰশ্ন লয় যে তলৰ প্ৰশ্নবিলাকৰ উত্তৰ দিয়া কটো আছে যে সৰুকালত প্ৰিঞ্চি গগৈ ওচৰ চুবুৰীয়া আৰু সমাজৰ পৰা কেনে ব্যৱহাৰ পাইছিল উত্তৰটো হ'ব যে সৰুকালত প্ৰিঞ্চি গগৈ কিছুমান লোকে সহমৰ্মিতাৰে আঁকোৱালি লৈছিল আৰু আন কিছুমানে আকৌ অমংগলীয়া বুলি গণ্য কৰিছিল এনেকুৱা ধৰণৰ ব্যৱহাৰ ওচৰ চুবুৰীয়া আৰু সমাজৰ পৰা পাইছিল এতিয়া আমি জানো যে প্ৰিঞ্চি গগৈ হাত দুখন হাতে নাছিল সেইবাবে তেখেতক বহুত লোকে সমাজত অমংগলীয়া বুলিও গণ্য কৰিছিল কিন্তু কিছুমানে সহমৰ্মিতাৰে আঁকোৱালিও লৈছিল এতিয়া আহোঁ খ নম্বৰ প্ৰশ্নটো লৈ যে বিদ্যালয়ত নামভৰ্তি কৰোঁতে প্ৰিঞ্চি গগৈ কি সমস্যাৰ সন্মুখীন হৈছিল উত্তৰটো হ'ব যে বিদ্যালয়ত নামভৰ্তি কৰোঁতে প্ৰিঞ্চি গগৈ সমস্যাৰ সন্মুখীন হৈছিল যে এখন বিদ্যালয়ে প্ৰিঞ্চি গগৈ নামভৰ্তি কৰিবলৈ দিয়া নাছিল কেৱল সোণাৰী ৰজা ধাব প্ৰাথমিক বিদ্যালয় কৰ্তৃপক্ষই আঁকোৱালি লৈছিল যিহেতু প্ৰিঞ্চি গগৈ দুয়োখন হাতেই নাছিল গতিকে তেওঁক বিদ্যালয়ত নামভৰ্তি কৰিবলৈ দিয়া নাছিল কিন্তু শেষত সোণাৰীৰ ৰাজধাপ প্ৰাথমিক বিদ্যালয় কৰ্তৃপক্ষই তেখেতক নামভৰ্তি কৰিবলৈ অনুমতি দিছিল এতিয়া হওক গ নম্বৰ প্ৰশ্নটো লৈ যে পঢ়া শুনাৰ লগতে প্ৰিঞ্চি গগৈ কি কি বিষয়ত ৰাপ আছিল উত্তৰটো হ'ব যে পঢ়া শুনাৰ লগতে প্ৰিঞ্চি গগৈয়ে ভৰিৰ আঙুলিৰ জৰিয়তে ছবি অংকন কৰে লগতে ছবি অঁকাৰ এটা প্ৰশিক্ষণ কেন্দ্ৰও খুলিছে তদুপৰি প্ৰিঞ্চি গগৈয়ে গান গাই মনৰ দুখ কিছু পাতলায় অৰ্থাৎ প্ৰিঞ্চি গগৈ নিজৰ প্ৰিঞ্চি গগৈ ছবি অঁকা আৰু গান গোৱাৰ প্ৰতি লাভ আছিল এতিয়া আহোঁ যে ঘনবৰ প্ৰশ্নটোলৈ যে দুৰ্ঘটনাত পতিত হোৱাৰ পিছত জুলি বৰুৱাৰ মনত কি ভাৱ জাগি উঠিছিল উত্তৰটো হ'ব যে দুৰ্ঘটনাত পতিত হোৱাৰ পাছত জুলি বৰুৱাই প্ৰথমে নিজকে বৰ অসহায় বুলি অনুভৱ কৰিছিল এক সীমাহীন বিষাদ বেদনাই তেখেতক আৱৰি ধৰিছিল চকুৰে ধোঁৱা কোৱা দেখিছিল নানা চিন্তাই জুমুৰি দি ধৰিছিল যিহেতু জুলি বৰুৱাই নিজৰ হাত দুখন দুৰ্ঘটনাত পতিত হৈ হেৰুৱাইছিল সেইবাবে তেখেতে প্ৰথমতে নিজৰ অৱস্থাত বহুতো অসহায় অসহায় যেন লাগিছিল এক সীমাহীন বিষাদ বেদনা অৰ্থাৎ দুখে তেখেতক আৱৰি ধৰিছিল আৰু নানা চিন্তাই তেখেতক কি কৰিব কি নকৰিব সেই চিন্তাই তেখেতক জুমুৰি ধৰিছিল এতিয়া আহোঁ ওৱৰ নম্বৰ প্ৰশ্নটোলৈ যে সংগ্ৰামজ্যোতিয়ে ক'ত চিত্ৰ কৰা প্ৰাৰম্ভিক শিক্ষা লাভ কৰিছিল উত্তৰটো হ'ব যে সংগ্ৰামজ্যোতিয়ে গুৱাহাটীৰ আৰ্টিষ্ট গিল্ড ডত চিত্ৰকলাৰ প্ৰাৰম্ভিক শিক্ষা লাভ কৰিছিল এতিয়া হ'ব প্ৰথম ছয় প্ৰশ্নটোলৈ যে সংগ্ৰামজ্যোতি কি বিষয়ত পাৰদৰ্শী উত্তৰটো হ'ব যে সংগ্ৰামজ্যোতি চিত্ৰকলাৰ বিষয়ত পাৰদৰ্শী এতিয়া হ'ল প্ৰথম দ্বিতীয় ছয় প্ৰশ্নটোলৈ যে আপোনাৰ দৰে মোৰো দুখন হাত আছিল কবিতাটি কোনে ৰচনা কৰিছিল উত্তৰটো হ'ব যে আপোনাৰ দৰে মোৰো দুখন হাত আছিল কবিতাটি জুলি বৰুৱাই ৰচনা কৰিছিল এতিয়া হয় আমি দুই নম্বৰ প্ৰশ্ন কিতাপলৈ যে কটো আছে যে কোনখন বিদ্যালয়ে প্ৰিঞ্চি গগৈ আঁকোৱালি লৈছিল উত্তৰটো হ'ব যে সোণাৰী ৰজাধা প্ৰাথমিক বিদ্যালয়ে প্ৰিঞ্চি গগৈ আঁকোৱালি লৈছিল তাৰপিছত আৰু যে খম্বৰ প্ৰশ্নটো লৈ যে এজোপা বৰগোছ হৈ চাহ দিব বিচাৰোঁ ইয়াত জুৰি বৰুৱাই কাক আৰু কিয় চাহ দিব বিচাৰিছে এতিয়া উত্তৰটো হ'ব যে ইয়াত এজোপা বৰগছ হৈ চাহ দিব বিচাৰোঁ ইয়াত জুলি বৰুৱাই দিব্যাংগসকলক চাহ দিব বিচাৰিছে কাৰণ দুৰ্ঘটনাৰ পিছত জুলি বৰুৱাৰ জীৱনৰ লক্ষ্য সলনি হৈ গ'ল আৰু অনাদৰত অৱহেলাৰ মাজত জীয়াই থকা দিব্যাংগসকলৰ বাবে ইতিবাচক কিবা কাম হাতত লোৱাৰ পৰিকল্পনা কৰিছে তাৰমানে আমাৰ বহুতে সমাজত দিব্যাংগসকলক সেৱক জ্ঞান কৰে অৱহেলা কৰে সকলো সময়তে গতিকে তেওঁলোকৰ মনটো ভাঙি পৰে জুলি বৰুৱাও দুৰ্ঘটনা পতিত হৈ নিজৰ হাত দুখন হেৰুৱাইছিল সেইবাবে তেখেতৰ দিব্যাংগসকলৰ প্ৰতি মৰম আৰু সহানুভূতি জাগি উঠি জাগি উঠিছিল সেইবাবে তেখেতে দিব্যাংগসকলৰ বাবে ইতিবাচক কাম কৰা ইতিবাচক কাম হাতত লোৱাৰ পৰিকল্পনা কৰিছিল এতিয়া তিনি নম্বৰ প্ৰশ্ন তোলে যে সংগ্ৰামজ্যোতিয়ে বৰ্ণময় আৰু প্ৰাণবন্ত ৰূপত অংকন কৰি নিজে কেনেকৈ সফলতা অৰ্জন কৰিলে সেই বিষয় লিখা উত্তৰটো হ'ব যে গুৱাহাটীত থকা সংগ্ৰামজ্যোতি চৌধুৰী জীৱন সংগ্ৰামৰ এগৰাকী অক্লান্ত সৈনিক তুলিকা যাদুৰে একোটা বিষয়ক জীৱন্ত কৰি তোলা সংগ্ৰামজ্যোতি এজন মুগ বধিৰ যুৱক তেওঁ এখনৰ পাছত আন এখন বিত্ৰ বৰ্ণময় আৰু প্ৰাণবন্ত ৰূপত অংকন কৰি নিজৰ বিৰল প্ৰতিভাৰ পৰিচয় দিছে তাৰপিছত আহোঁ যে তেখেতে গুৱাহাটীৰ আৰ্টিষ্ট গিল্ডত চাৰুকলাৰ পাঁচ বছৰীয়া ডিপ্ল'মা লাভ কৰাৰ পিছত নিজাববীয়াকৈ চিত্ৰাংকণ কলাকেন্দ্ৰ খোলে তাত তেওঁ চিত্ৰকলাৰ শিক্ষাদান কৰে সংগ্ৰামজ্যোতি এতিয়ালৈকে বিভিন্ন চিত্ৰাংকণ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি সৰ্বভাৰতীয় পৰ্যায়ত অনেক বঁটা লাভ কৰিছে আনহাতে পঞ্চম ভাৰতীয় কলা প্ৰতিযোগিতাত দিব্যাংগসকলৰ জীৱন সমৃদ্ধিৰ শিতানত তেওঁ প্ৰথম পুৰস্কাৰ লাভ কৰে তদুপৰি ৰাষ্ট্ৰীয় সংহতি কলাৰ মাধ্যমত মুক্ত কৰিবলৈ আয়োজিত কৰা কলা প্ৰদৰ্শনীত অংশগ্ৰহণ কৰি তেওঁ ভূয়সী প্ৰশংসা অৰ্জন কৰিছে তেওঁৰ কলাকৃতিয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো বিশেষকৈ জাপান ফ্ৰান্স আদি দেশত সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে এনেকৈয়ে সংগ্ৰামজ্যোতিয়ে বৰ্ণময় আৰু প্ৰাণৱন্ত ৰূপত চিত্ৰ অংকন কৰি নিজে সফলতা অৰ্জন কৰিলে যে সংগ্ৰাম সং সংগ্ৰামজ্যোতি এজন মুখ বোধিৰ ল'ৰা ছোৱালী অৰ্থাৎ তেখেতে মুখেৰে কথা ক'ব পৰা নাছিল কিন্তু তেখেতে নিজৰ এই যোনটো প্ৰত্যাহ্বান তাক নেওচি চিত্ৰকলাৰ দিশত আগবাঢ়ি গৈ বহুতো সন্মান লাভ কৰিবলৈ সক্ষম হৈছিল গতিকে আমি তেখেতৰ এই জীৱনৰ পৰা কিছু পৰিমাণে হ'লেও উৎসাহ লাভ কৰা উচিত এতিয়া আমি আহোঁ চাৰি নম্বৰ প্ৰশ্নটোলৈ যে বিপৰীতাৰ্থক শব্দ লিখা উত্তৰটো হ'ব যে এন্ধাৰ পোহৰ সফল বিফল স্বাভাৱিক অস্বাভাৱিক জাগ্ৰত সুপ্ত অমংগল মংগল সক্ষম অক্ষম আনুষ্ঠানিক অনানুষ্ঠানিক এতিয়া ছয় নম্বৰ প্ৰশ্ন তোলে যে বাক্য ৰচনা কৰা প্ৰথমটো আছে যে আনুষ্ঠানিক স্কুল কলেজত সকলোকে আনুষ্ঠানিকভাৱে শিক্ষা দিয়া হয় তাৰপিছত গতিপথ ৰেলগাড়ীয়ে সদায় নিজ গতিপথেৰে গতি কৰে তাৰপিছত প্ৰচেষ্টা যে ভাল ৰিজাল্ট কৰিবলৈ আগৰ পৰাই প্ৰচেষ্টা চলাই যাব লাগে যন্ত্ৰণা যে মানুহজনে শেষত যন্ত্ৰণা খাই শেষ নিশ্বাস ত্যাগ কৰিলে কৰ্তব্য যে ছাত্ৰৰ জীৱনৰ প্ৰধান কৰ্তব্য অধ্যয়ন তেতিয়া প্ৰশংসা যে ভাল কাম কৰিলে লোকৰ প্ৰশংসাৰ পাপ্ত হ'ব পৰা যায় গতিকে ছাত্ৰ ছাত্ৰীসকল এয়াই আছিল প্ৰত্যাহ্বান প্ৰাপ্তিৰ পাত ভিত্তি ইম্পৰ্টেণ্ট প্ৰশ্নোত্তৰসমূহ আশা কৰোঁ তোমালোকে ভিডিঅ'টো ভাল পালা আৰু যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিবা গতিকে আজিলৈ ইমানতে সামৰোঁ ধন্যবাদ